হেল্ল' বন্ধু, কাৰেণ্ট আছামলৈ স্বাগতম। আজি আপোনালোকক মই দেখুৱাইছোঁ সাঁচি গছত লগা এবিধ বিশেষ পোক, সাঁচিৰ পাত খোৱা পোক। এই আপোনালোকে দেখিবলৈ পাইছে কেনেকৈ সাঁচিৰ পাতবিলাক খাই শেষ কৰিছে। এতিয়া আমি জানো যে এই পোকটোৱে আমাৰ উপকাৰ কৰে নে অপকাৰ কৰে। হেল্ল' বন্ধু, এই পোকটোৱে আমাক অপকাৰ কৰে নে উপকাৰ কৰে সেইটো নিৰ্ভৰ কৰিব আপুনি সাঁচি গছজোপাৰ পৰা কি বিচাৰে। যদি আপুনি এই সাঁচি গছজোপাৰ পৰা বিচাৰে গুটি, যদি গুটি বিচাৰে তেতিয়াহ'লে এই অৱস্থাতেই, এই চালুকীয়া অৱস্থাতেই ইহঁতক আঁতৰাই পেলাই দিয়ক। তেতিয়া আপোনাৰ বাকী গছবিলাকলৈ ই সম্প্ৰসাৰণ হ'ব নোৱাৰে। অৰ্থাৎ ই যেতিয়া আৰু কেইদিনমানৰ ভিতৰতে প্ৰকাণ্ড প্ৰকাণ্ড হৈ গোটেই সাঁচি গছজোপাৰ পাতখিনি খাই পেলাব আৰু ই লাহেকৈ লেটা বান্ধিব, লেটা বান্ধি পখিলা হৈ হাজাৰ হাজাৰ এনেকৈ আকৌ পলুৰ জন্ম দিব। তেতিয়া আপোনাৰ গোটেই সাঁচিডৰা পাত খাই একেবাৰে শেষ কৰি পেলাব আৰু তেতিয়া আপুনি তাৰ পৰা কোনো গুটি নাপাব। ধৰক এজোপা গুটিৰ পৰা আপুনি এহেজাৰ গুটি পাব, এহেজাৰ গুটি যদি আপুনি পুলি কৰে 10,000 টকা পাব, মিনিমাম 10,000 টকা পাব, এইটোৱে হিচাপ। যদি আপুনি সেই 10,000 টকা এই বছৰতে আৰু 3-4 মাহৰ পিছতে যদি লাভ কৰিবলৈ বিচাৰে তেতিয়াহ'লে আপুনি এই পলুখিনি আঁতৰাই পেলাব লাগিব। যদি আপুনি ভাবে যে মই কোনো সাঁচিৰ নাৰ্চাৰী নকৰোঁ, পুলি নপচাওঁ, গুটি নালাগে, তেতিয়াহ'লে ইয়াত থাকিবলৈ দিয়ক। তেতিয়াহ'লে ই কি কৰিব, ই আপোনাৰ গোটেই সাঁচিৰ বুঢ়া পাতবিলাক খাই পেলাই নি গছজোপা লঠঙা কৰি দিব আৰু অলপ অলপ ছালবিলাকো খাই দিব। ইয়াত দেখিছে ছালবিলাকো খাই দিব আৰু তাৰপিছতে আপোনাৰ ই নতুনকৈ পাত ওলাই সজীৱ হৈ আপোনাৰ গছজোপা আকৌ লহপহকৈ বাঢ়ি যাব। ই কিন্তু আপোনাৰ একো অপকাৰ কৰিব নোৱাৰে, সাঁচি গছ মাৰিব নোৱাৰে। হেল্ল' বন্ধু, আজি মোৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।